Hello, my dear students. মই তোমালোকৰ মৰমৰ স্পোকেন ইংলিছৰ ছাৰ হেমন্ত ডেকা। মই আগতে বনোৱা ভিডিঅ'বিলাক চাই পেলাই বহুত ষ্টুডেণ্টছে কিবা কিবি মোক প্ৰশ্ন কৰিছে, কিন্তু কথা হ'ল তাৰ ভিতৰত সৰহভাগ প্ৰশ্নই কিন্তু কমন প্ৰশ্ন। যদিও এজন কোনোবাই মোক প্ৰশ্নটো সুধিছে, কিন্তু তাৰ উত্তৰটোৱে কিন্তু আটাইবোৰকে বহুতকেই লাভান্বিত কৰিব। আৰু সেইবাবে মই ভাবিলোঁ যে এই উত্তৰকেইটা মই ব্যক্তিগতভাৱে নিদি পেলাই কিছুমান ভিডিঅ' বনাই পেলাওঁ, যাতে সকলোৰে মনৰ পৰা এই ক্ষুৰণবিলাক দূৰ হয়। তেনেকুৱা এটা মোলৈ প্ৰশ্ন আহিছিলে যে মই চেলুনৰ পৰা চুলি কাটি আহিছোঁ, ইংৰাজীটো কি হ'ব? ইয়াতে মই এটা কথা কৈ লওঁ, সেইটো হৈছে যে আমি আচলতে যেতিয়া ইংৰাজী কোৱাৰ প্ৰক্ৰিয়াত থাকোঁ, শিকিবলৈ আৰম্ভ কৰোঁ, আমি অযথা কিছুমান কথা মনলৈ আনি পেলাই মনটো বেয়া কৰাটো উচিত নহয়। মই ক'বলৈ গৈছোঁ যে এইটো মানে কি হ'ব, সেইটো মানে কি হ'ব, এনেকুৱা অজস্ৰ কথা আছে যিবিলাকৰ ইংলিছটো ইমান সহজো নহয়, আৰু কিছুমান এনেকুৱা কথা আছে যিবিলাকৰ ইংলিছটো আমি জনাটো দৰকাৰো নাই। মই বুজাই দিম কিয় দৰকাৰ নাই। এই কাৰণে দৰকাৰ নাই মই কৈছোঁ। চোৱা, কোনোবা আগতে এবাৰ কোনোবাই মোক সুধিছিলে এটা কথা, অৱশ্যে ইউটিউবত নহয়, মোৰ ক্লাছৰুমতহে, যে ছাৰ সি গৰু খীৰাই আছে, ইংলিছটো কি হ'ব, গাই খীৰাই আছে। তেতিয়া মই ষ্টুডেণ্টজনক সুধিছিলোঁ যে তোমাৰ ঘৰত গৰু আছেনে? তেওঁ কৈছিলে যে মোৰ ঘৰত নাই। তো বাকী ষ্টুডেণ্টবিলাকক সুধিলোঁ, কাৰোবাৰ ঘৰত গৰু আছে নেকি? উত্তৰটো সকলোৰে একেই, নাই ছাৰ। তেতিয়া মই ষ্টুডেণ্টজনক কৈছিলোঁ যে গৰুৱেই যদি নাই, তুমি গৰু খীৰোৱা কথাটো ক'বলগীয়া হ'ব জানো কেতিয়াবা? প্ৰথম কথা। আৰু যদি ক'বলগীয়া হয়, গৰু আমাৰ ঘৰত থাকে, আৰু ঘৰত থাকিলে গৰু খীৰাই কোনে? মায়ে খীৰাই, দেউতাই খীৰাই, বাইদেৱে বা নিজেই বা কোনোবা কাম যোনে সহায় কৰে, তেনেকুৱা কোনোবা মানুহে গৰু খীৰাই। তেতিয়া আমি ভাবি লোৱাচোন কথাটো, যে মায়ে সুধিছে যে দেউতা ক'ত? তুমি কৈছা যে দেউতা গৰু খীৰাই আছে, মাক জানো আমি ইংৰাজীতে ক'বলগীয়া হ'ব? নিশ্চয় নহয়। মই ভাবোঁ এই বাক্যটো যিবিলাকে ইংৰাজী ক'ব পাৰে তেখেতসকলক মই ক'ব খুজিছোঁ যে এনেকুৱা কথাটো আমি জীৱনত এবাৰ কৈ পাইছোঁ নেকি? মই অন্ততঃ পোৱা নাই। মই ইংৰাজী বয়স হ'ল, যথেষ্ট ইংৰাজীতে মই কথা ক'বলগীয়া হৈছে বিভিন্ন পৰিৱেশত, কিন্তু মই কেতিয়াও এই বাক্যটো ইংৰাজীত কোৱা মনত নপৰে বা কোৱা যে নাই, মই সেইটো চিয়'ৰ যে সি গৰু খীৰাই আছে। তো এনেকুৱা আমি অলাগতিয়াল বুলি নকওঁ, কিন্তু ইন এ চেন্স মানে অলাগতিয়ালেই হয় কথাটো। তো এনেকুৱা অলাগতিয়াল কথাবিলাক আমি যদি মনতে ভাবি থাকি তাৰ উত্তৰটো ইংৰাজীত আমি বনাব নোৱাৰোঁ চেণ্টেন্সটো, আৰু তেতিয়া আমাৰ মনটো বেয়া হয়, আৰু ইংৰাজী কোৱাৰ প্ৰতি যিটো ধাউতি, সেই ধাউতিত আমাৰ কি হয়, কিছু বিঘিনি আহি পৰে, মনটো ভাঙি যায়। আচলতে আমি বচা কিছু কথাহে জনা দৰকাৰ, যিখিনি আমি প্ৰকৃতপক্ষে আমি ব্যৱহাৰিক জীৱনত ক'বলগীয়া হয়। তেনেকুৱা চেণ্টেন্সবিলাকৰ ওপৰতহে আমি গুৰুত্ব দিয়া উচিত। মই কৈ দিছোঁ বাৰু কথাটো, যে মই চেলুনৰ পৰা চুলি কাটি আহিলোঁ। কথাটো হ'ল যে এইটো ইংলিছ কৰিব, এই চেণ্টেন্সটো ইংলিছ কৰিব পাৰি, একো কথা নহয় এইটো, কিন্তু ক'বলগীয়া নহ'ব চাগে মই ভাবোঁ যে কেতিয়াবা কাৰোবাক ইংৰাজীতে, বিশেষকৈ অসমীয়াত কটো বেলেগ কথা। তো কথা হ'ল যে চিম্পলি ক'লে হ'ল যে মই চেলুনৰ পৰা আহিলোঁ, কি হ'ব যে আই হেভ কাম ফ্ৰম চেলুন। বাকী যে কি ক'ব লাগিব যে চুলি কাটি আহিলোঁ, এইখিনি অংশ। তো সেইখিনি অংশত এটা কথা আছে, মই অলপ পিছতে এক্সপ্লেইন কৰিম। তাৰ আগতে মই ট্ৰেঞ্চলেশ্যনটো সুধিছে বাবে মই কৈ দিছোঁ বাৰু, যে মই চেলুনৰ পৰা চুলি কাটি আহিলোঁ, আই হেভ কাম ফ্ৰম চেলুন গেটিং মাই হেয়াৰ কাট। চেণ্টেন্সটো সেইটোহে হ'ব। কিন্তু এই চেণ্টেন্সটো মই নাভাবোঁ যে ইমান প্ৰাসংগিক। যি নহওক, শুধোতাজনক মই মনত বেজাৰ দিবলৈ খোজা নাই, মই কৈ দিছোঁ। কিন্তু মই ক'বলৈ এটা বিচাৰিছোঁ যে এনেকুৱা অলপ যিবিলাক অপ্ৰাসংগিক, যিটো আমাৰ ক'বলগীয়া নহয় সাধাৰণতে, বা কেতিয়াও ক'বলগীয়া নহয়, তেনেকুৱা চেণ্টেন্সবিলাক আমি জানিবলৈ বিচাৰি উত্তৰ নাপাই পেলাই আমি নিজে অলপ মনটো দমাই দিবলগীয়া হয়। এইটো অদৰকাৰী কথা এটা। যি নহওক বাৰু, এতিয়া ইয়াত এই প্ৰশ্নটোৰ আঁত ধৰি পেলাই মই অলপ কথা ক'ম, কিন্তু সেইখিনি কিন্তু প্ৰশ্ন কৰোঁতাজনক মই কৈছোঁ ধন্যবাদ,
তেওঁ প্ৰশ্নটো সোধাৰ কাৰণে মোৰ মনলৈ এই ভাৱটো আহিছে যে ইয়াৰ ওপৰত মই আৰু অলপ কথা ক'ব পাৰোঁ, যিখিনি কথা হয়তো বহুতৰ বাবে বেনিফিচিয়েল হ'ব। সেই কথাখিনি এনেকুৱা যে চুলি কটা। ঘটনাটো হ'ল কি, আমি কোনোবা এজন, বিশেষকৈ ল'ৰাবিলাকৰ কথা কৈছোঁ, ছোৱালীও যদি চুলি কাটে তথাপিও মানে সাধাৰণতে ল'ৰাই কাটিবই লাগে আৰু। তো কি হয়, চেলুনত চুলি কাটি থাকোঁতে যদি তোমাৰ এটা ফোন আহে, তুমিতো ক'ব পাৰা যে এই মই চুলি কাটি আছোঁ, মই অলপ পিছত ফোন কৰিম দিয়া তোমাক, এনেকৈ আমি কওঁ। কিন্তু কথা হ'ল ইয়াত আমি যদি অসমীয়া চেণ্টেন্সটো চাবলৈ যাওঁ যে মই চুলি কাটি আছোঁ, তো মই খাই আছোঁ, আই এম ইটিং, মই কাটি আছোঁ, আই এম কাটিং। তো আই এম কাটিং হেয়াৰ বুলি যদি কোৱা, তেতিয়াহ'লে কিন্তু দেখাত ঠিকেই লাগিছে কথাটো শুনাত, কিন্তু যদি ভালকৈ বিচাৰ কৰিবলৈ যোৱা তেতিয়াহ'লে পাবা যে মই চুলি কাটি আছোঁ মানে কোনোবা বহি আছে চেলুনত আৰু মই চুলি কাটি আছোঁ, মোৰ চুলি বেলেগে কাটি থকা নাই। তো সেইটো লক্ষ্য কৰিবলগীয়া। কথাটো হ'ল যে যিবিলাক কাম আমি নিজে নকৰোঁ, আমি বেলেগৰ দ্বাৰা কৰোৱাওঁ, তেনেকুৱা কাম আছে। যেনেকৈ কাৰোবাৰ এটা অপাৰেশ্যন আছে, গল ব্লাডাৰ ষ্ট'ন হৈছে, তো আমিতো কৈয়ে দিওঁ যে তুমি এইটো অপাৰেশ্যন কৰিবা, কিন্তু অপাৰেশ্যন কোনে কৰিব? ডক্তৰেহে কৰিব, আমিতো নিজে নকৰোঁ। গতিকে মই অপাৰেশ্যন কৰিম এইটো, এনেকৈ ক'লেতো নহ'ব। একচুৱেলি অসমীয়াতে হয় যে কথাটো যে মই অপাৰেশ্যন কৰাম। মই চুলি কাটি আছোঁ নহয় পেলাই কি হ'ব, মই চুলি কটাই আছোঁ, সেইটোহে হ'ব লাগে আচলতে। তো গতিকে যিবিলাক কাম আমি বেলেগৰ দ্বাৰা কৰোঁ, নিজে নকৰি পেলাই, তেতিয়াহ'লে আমি অসমীয়াত ক'লে চেণ্টেন্সবিলাক এনেকুৱা হয় যে মই ঘৰটো ৰং কৰাম, মই চুলি কটাই আছোঁ, মোৰ গাড়ী এই আছে ধৰি ল'লোঁ, তো মোৰ গাড়ীখন মই নিজে ধুওঁ মই, তো মোৰ গাড়ীখন নিজে ধুওঁ, আই ৱাছ মাই কাৰ মাই চেল্ফ, ঠিক আছে, মই নিজে ধুওঁ। কিন্তু সঁচা কথাও এইটো, মই নিজে নুধুওঁ আচলতে, মোক এই অফিচত মোৰ সহায়ক আছে, তেওঁ ধুই দিয়ে, পইচা দিওঁ বাৰু, এনেই নুধুওঁ। তো কথা হয় কি, মই কি বুলি ক'ম তেতিয়াহ'লে, যে মই গাড়ীখন ধুৱাওঁ মানে বেলেগৰ দ্বাৰা। সেইটো ক'ব লাগিলে মই কিন্তু চেণ্টেন্সটো ক'ব লাগিব যে আই গেট মাই কাৰ ৱাছড, পাষ্ট পাৰ্টিচিপল ED, এইটোহে ক'ব লাগিব। এইটো কথা কিন্তু মনত ৰাখিবা। মই আৰু এক্সাম্পল দিব লাগিব কেইটামান, যাতে ভালকৈ বস্তুটো ক্লিয়াৰ হয়। তো ক'ব পাৰোঁ যে মই চুলি কটাই আছোঁ, তো আই এম কাটিং মাই হেয়াৰ নহ'ব, এইটো হ'ব যে আই এম গেটিং, কণ্টিনিউৱাছ টেন্স, কটাই আছোঁ, আই এম গেটিং মাই হেয়াৰ কাট মানে কিন্তু কাট সেই শেষৰ কাটটোতো দেই, অৰ্থাৎ পাষ্ট পাৰ্টিচিপলটোহে, আই এম গেটিং মাই হেয়াৰ কাট। মই চুলি কটাম আজি, ধৰি ল'লোঁ, তো মই চুলি কটাম, তো আই উইল গেট মাই হেয়াৰ কাট, তেনেকুৱা হ'ব পাৰে। মই চুলি কটালোঁ বা কটাইছোঁ, আই হেভ আহিব তেতিয়া, কটালোঁ নাইবা কটাইছোঁ, তো আই হেভ গট মাই হেয়াৰ কাট, তেনেকুৱা হ'ব পাৰে। তো আৰু হ'ব পাৰে চেণ্টেন্স, যেনেকৈ তুমি ধৰা মোক কৈছা যে মই সুধিছোঁ যে কোৱাচোন মোৰ ক্লাছৰুমত আহিছে কোনোবা, যে ক্লাছৰুমটো আৰু কিবা ভাল কৰিব পৰা যায় নেকি, ইম্প্ৰুভ কৰিব পৰা যায় নেকি। কোনোবাই কৈছে যে ছাৰ আপুনি ক্লাছৰুমটো ৰং কৰাই ল'ব, লেতেৰা লাগিছে। তো তেওঁ যদি মোক কয় যে আপুনি ক্লাছৰুমটো ৰং কৰিব মানে কোনে কৰিব, মই নিজে কৰিব লাগিব, মইতো নকৰোঁ। গতিকে তেওঁ মোক ক'ব পাৰে যে ছাৰ ইউ কেন, ধৰি ল'লোঁ আপুনি ক্লাছৰুমটো ৰং কৰাই ল'ব পাৰে, পেইণ্ট কৰাই ল'ব পাৰে। তো তেওঁ মোক ক'ব পাৰে যে ছাৰ ইউ কেন গেট ইয়'ৰ ক্লাছৰুম পেইণ্টেড। ভাষাটো এনেকুৱা হয়। লাগিলে মই আৰু এক্সাম্পল দিব পাৰোঁ, যে তোমাৰ কিবা এটা হৈছে, গলব্লাডাৰ ষ্ট'নে হৈছে, মই কৈছোঁ তুমি এইটো অপাৰেশ্যন কৰাই লোৱা উচিত, ইউ শুড গেট ইট অপাৰেটেড, তুমি এইটো অপাৰেশ্যন কৰাই লোৱা উচিত, সেইটো হ'ব পাৰে। তো মনত ৰাখিবা, যিবিলাক কাম আমি নিজৰ দ্বাৰা নকৰি বেলেগৰ দ্বাৰা কৰোঁ, তেনেকুৱা কথাবিলাকত আমি কিন্তু এই ধৰণেহে ক'ব লাগিব। আজিলৈ আমি ভিডিঅ' সামৰিম, এইটো ভিডিঅ'।
শ্বেয়াৰ কৰিবা প্লিজ আৰু থেংক ইউ পুনৰ লগ পাম নেক্সট উইকত বাই